নমস্কাৰ আজিৰে ভিডিঅ'টো জানো হওক সিংহ ৰাখিৰ ব্যক্তিসকলৰ বাবে ডিচেম্বৰৰ মাহটো কেনেকুৱা যাব মহ আৰু মূৰ্জনত এই দুটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে সিংহ ৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এই দুটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰে ভিডিঅ'টোত আমি জানিম আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত উপাৰ্জন বা ধনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনালোকৰ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত বা ব্যৱসায়ৰ ক্ষেত্ৰত কেনেকুৱা ফলাফল পাব ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কেনেকুৱা ছাপৰ্ট পাব প্ৰেম বিবাহৰ ক্ষেত্ৰত আপোনালোকৰ শিক্ষা দীক্ষা সকলোবিলাক দিশ আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চি অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্য ঘৰৰ অধিপতি হৈছে ৰবি গ্ৰহটো ইয়াতে এটা কেন্দ্ৰ ভাৱত সোতৰ তাৰিখলৈকে আছে সোতৰ তাৰিখৰ পিছত ৰবি ইয়াতে আহিব ৰবি ইয়াত অহাৰ লগত বোধাদিত্য যুগ বনাব এইটো এটা ভাল স্থিতি সোতৰ তাৰিখৰ পৰা আপোনালোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আৰু বেছি ভাল দেখা গৈছে আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি হৈছে শনি গ্ৰহটো শনিগ্ৰহটো ইয়াৰ পৰা দ্বিতীয়স্থ হৈ আপোনালোকৰ ৰাহি দায়িত দৃষ্টি দি আছে দেহা স্থানত দৃষ্টি দি আছে চ' আপোনালোকে এটা কথা মন কৰিব যে আপোনালোকৰ এইখিনি সময়ছোৱাত মানে স্বাস্থ্যজনিত অলপ প্ৰব্লেম দেখা দিয়াটো স্বাভাৱিক আপোনালোকৰ বিষজনিত বেমাৰ ভৰিৰ বিষ কঁকালৰ বিষ আঁঠুৰ বিষ এনেকুৱা ধৰণৰ বিষজনিত যিবিলাক বেমাৰ হয় এইবিলাক ক্ষেত্ৰত সাৱধান হ'ব লাগিব আপোনালোকৰ যদি কৰ্কট ৰোগ হৈ আছে বা কেঞ্চাৰ পেচেণ্ট হয় তেতিয়াহ'লে আপোনালোকে বেছি সাৱধান হ'ব লাগিব আপোনালোকৰ হতাশা বা ডিপ্ৰেশ্যনজনিত অৱসাদগ্ৰস্ত যদি হৈ আছে বা কাণেৰে কম শুনা পোৱা তেনেকুৱা ধৰণৰ যদি প্ৰব্লেম হৈ আছে তেতিয়াহ'লে আপোনালোকৰ এইখিনি সময়ছোৱাত প্ৰব্লেমৰ ক্ৰিয়েট কৰিব তাৰপিছত এতিয়া জানো হওক আপোনালোকৰ উপাৰ্জনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ধনৰ স্থানৰ ক্ষেত্ৰত কেনেকুৱা হ'ব উপাৰ্জন আৰু ধন এই দুটা স্থানৰ ৰোলাৰ হৈছে বুধ গ্ৰহণ আপোনালোকৰ বুধ গ্ৰহটো ইয়াতে বুদ্ধি স্থানত থাকি ইয়াৰ পৰা ইনকামৰ দৃষ্টি দিছে চ' বৰ্তমান সময়ছোৱাত আপুনি বুদ্ধিৰ ব্যৱহাৰ কৰক উপাৰ্জনৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিবলৈ পাৰিব আপুনি ব্যৱসায়ৰ জৰিয়তে আপোনালোকে উপাৰ্জনৰ ক্ষেত্ৰত বৃদ্ধি কৰিব লাগিব শিক্ষকতা বা জ্যোতিষ বা লিখক পত্ৰকাৰিতা কিতাপ কাগজৰ ব্যৱসায় একাউণ্টেণ্ট হিচাপে যদি কাম কৰি আছে কম্পিউটাৰ ৰিলেটেড কাম এডিটৰ ভ্ৰমণ এইবিলাক ক্ষেত্ৰত যদি আপুনি জড়িত হ'ব বিচাৰি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে বৰ্তমান সময়ছোৱাত ভাল বা এইবিলাক বিষয়ত যদি কাম কৰি আছে তেতিয়াহ'লে আপোনালোকে বেছি পজিটিভ ৰিজাল্ট পাব পাৰিব এতিয়া জানক ছেভিংছৰ যে কেটু গ্ৰহটোৰ স্থিতি আছে কেটুৰ স্থিতিৰ কাৰণে এইখিনি সময়ছোৱাত হঠাতে আপোনালোকৰ টকা পইচাৰ ৰাইজ হ'ব পাৰে আনকি ফলো হ'ব পাৰে তাৰমানে জমা হ'বও পাৰে বহুত বেছিকে নহ'লে বা বহুত বেছিকে খৰচো হ'ব পাৰে সেইটো ডিপেণ্ড কৰিব যে বেছি হ'ব নে কম হ'ব আপোনালোকৰ জন্ম কুণ্ডলীত বুধ গ্ৰহটোৰ স্থিতি বৰ্তমান সময়ছোৱাত কেটু গ্ৰহটোৰ গোচৰো ইয়াতে হৈ আছে বৰ্তমান সময়ছোৱাত আপোনালোকৰ কেটুৰ গোচৰৰ থকাৰ কাৰণে ইয়াৰ পৰা আপোনালোকৰ ৰোগৰ স্নো দৃষ্টি দিছে চ' পেটৰ কমপ্লেইনো আহিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে খাদ্য সানৰ ওপৰত নজৰ ৰাখিব লাগিব খাদ্য ভালদৰে ভাল খাদ্য খাব লাগিব আপোনালোকে অলপ গ্ৰে' কালাৰটো এভইড কৰিব নহ'লে আপোনালোকৰ কথা বতৰাৰ ক্ষেত্ৰত অকণমান খেলি মেলি দেখা গৈছে বা কাৰোবাৰ মনত বেয়া পাই যাব বা আপোনাৰ অনিষ্ট সাধন কৰিব বিচাৰিব পাৰে আপোনাৰ কথাৰ কাৰণে চ' অলপ নিজৰ বাণীৰ ওপৰত কণ্ট্ৰল ৰাখিব বৰ্তমান সময়ছোৱাত আপোনালোকৰ ৰাখি বৃহস্পতিগ্ৰহটোৰ দৃষ্টি আছে বৃহস্পতি ভাগ্যস্থানস্থ হৈ আছে চ' ধন জমাৰ ক্ষেত্ৰত আপোনালোকে ইনকামৰ ক্ষেত্ৰত অপৰচুনিটি বা সুযোগ সুবিধাটো পাব এইটো ক্ষেত্ৰত প্ৰব্লেম এনেই আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব এতিয়া জানো হওক চৰকাৰী চাকৰি আৰু ব্যৱসায়ৰ ক্ষেত্ৰত চৰকাৰী চাকৰিৰ ক্ষেত্ৰত চাবলৈ গলে ইয়াৰ অধিপতি শুক্ৰ গ্ৰহটো আপোনালোকৰ পৰাক্ৰমৰ ঘৰত আছে কষ্ট কৰিবই লাগিব ডিচেম্বৰৰ পঁচিছ তাৰিখলৈকে তাৰপিছত শুক্ৰ গ্ৰহটো পঁচিছ তাৰিখৰ ইয়াতে আহিলে ভাল ফল লাভ কৰিব পাৰিব মানে ডিচেম্বৰৰ পঁচিছ তাৰিখৰ পিছৰ পৰা চাকৰি প্ৰাপ্তিৰ ক্ষেত্ৰত কৰ্মস্থানত উন্নতিৰ ক্ষেত্ৰত প্ৰমোচনৰ ক্ষেত্ৰত বহুত ভাল ফল পাব পাৰিব মই কেইটামান বিভাগ কৈ দিছো এইটো পচিছ ডিচেম্বৰৰ পিছত এইবিলাক ক্ষেত্ৰত বেছি পাব বৰ্তমান সময়ছোৱাত ৰবিৰো দৃষ্টি ইয়াতে আছে ষোল্ল তাৰিখলৈকে সরকারি সেক্টর চাকরির কারণে ভাল মংগলৰ দৃষ্টি মোটামুটি গোটাই তো মাহে থাকবে আঠাইশ তারিখে দৃষ্টি আছে সো মুঠতে চাবলে গেলে আপনি যদি পুলিশ বিভাগৰ প্রশাসনিক বিষয় যে আইপিএস অফিসার এ পি এস আসাম পুলিশ সার্ভিসের ক্ষেত্রে যদি আপনারা কিনা পাব বিচারি আছে বহুতেই ভাল এডমিনিস্ট্রেটিভ সার্ভিসের ক্ষেত্র ভাল কেবল বর্তমান সময়সা আপনার যে ডিফেন্সর সেক্টর এই সেক্টর চাকরি পোৱাৰ ক্ষেত্রে ভাল যে সেনাবাহিনী পুলিশ অস্ত্র শস্ত্র ড্রাইভার কাঠমিস্ত্রি ভূমি যাত্রা দাঁত ইটার ভাতা বেকারি জুই শক্তি বিভাগ মেকানিক্যাল ইঞ্জিনিয়ার অস্ত্ৰোপচাৰ দপ্তৰ এইবিলাক ক্ষেত্ৰত ভাল আছে ব্যৱসায়ৰ ক্ষেত্ৰত চালে আপোনালোকৰ ব্যৱসায় ব্যৱসায়ৰ ঘৰতে মুঠতে ক'বলৈ গ'লে আপোনালোকৰ কৰ্মস্থান আৰু আপোনালোকৰ ব্যৱসায়ৰ স্থান দুয়োটাই খুবেই ষ্ট্ৰং অৱস্থাত আছে খুবেই ভাল স্থিতিত আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকে বহুত পজিটিভ ৰিজাল্টে পাব পাৰিব শনি গ্ৰহটোৰ দৃষ্টি ভাগ্যস্থানত আছে ৰাশিত আছে আৰু আপোনালোকৰ সা সম্পত্তিৰ স্থানত আছে অলপ সা সম্পত্তিৰ ক্ষেত্ৰত নজৰ ৰাখিব লাগিব নহ'লে সা সম্পত্তিৰ ক্ষেত্ৰত প্ৰব্লেমৰ ক্ৰিয়েট নিশ্চয় কৰিব ইয়াতে শুক্ৰ গ্ৰহ যিহেতু আপোনালোকৰ কৰ্মস্থানৰ অধিপতি হয় কৰ্মস্থানৰ অধিপতি হয় কৰ্মস্থানতে যিহেতু শুক্ৰ গ্ৰহটো পঁচিছ তাৰিখৰ পিছত আহি দৃষ্টি দিব আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষভাৱে লাভান্বিত হ'ব পাৰিব আপুনি যদি কলাকাৰ হিচাপে কাম কৰি আছে ফেশ্বন ইণ্ডাষ্ট্ৰিত যদি কাম কৰি আছে ব্যৱসায় কৰি আছে শ্ৰীংগাৰ বা আপোনালোকৰ যদি মেকআপ আৰ্টিষ্ট হিচাপে কাম কৰি আছে বহুত ভাল কছমেটিক বস্তুৰ যদি ব্যৱসায় কৰি আছে দোকান যদি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল ইলেক্ট্ৰনিকছ বস্তু যান বাহন মদ ইণ্টাৰনেট নাচ গান বস্ত্ৰ হোটেল টুৰ্ছ ট্ৰেভেল সৌন্দৰ্য কলা হস্তবিদ্যা এইবিলাক ক্ষেত্ৰত আপোনালোকে শুক্ৰ গ্ৰহটোৰ ফালৰ পৰা বহুতেই ভাল ফল লাভ কৰিবলৈ পাৰিব তাৰপিছত মই এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত ভাগ্যৰ স্থানত আপোনালোকৰ ধৰ্মৰ স্থানত বৃহস্পতিৰ স্থিতি খুবেই ভাল ভাগ্যৰ কাৰক বৃহস্পতি ভাগ্যৰ স্থানতে বক্ৰী হৈ আছে আপোনালোকৰ অপৰচুনিটি বা সুযোগ সুবিধাবিলাক আপোনালোকে নিশ্চয় ল'ব পাৰিব লাগিব কিন্তু আপোনালোকৰ প্ৰব্লেম নাই বৃহস্পতি গ্ৰহটো এক্সপেঞ্চনৰ কাৰক হৈ কিনে যিহেতু ইয়াতে বহি আছে পিতাৰ ফালৰ পৰা ছাপৰ্ট লাভ কৰিব পাৰিব আপোনালোকে নিজৰ শিক্ষাগুৰুৰ ফালৰ পৰা সহায় লাভ কৰিব পাৰিব এইবিলাক ক্ষেত্ৰত ভাল দেখা গৈছে ভাগ্যৰো চাপোৰ্ট পাব আপোনালোকৰ ৰাখিৰ দৃষ্টি দি আছে আপোনালোকৰ পৰাক্ৰমৰ ক্ষেত্ৰত দৃষ্টি দি আছে বুদ্ধিস্থানৰ দৃষ্টি দি আছে বুদ্ধিৰ ব্যৱহাৰ কৰক আপোনালোকৰ পাৰ্চনেলিটি বা ব্যক্তিত্বৰ জৰিয়তে কমিউনিকেশ্যন স্কিলছৰ জৰিয়তে আপোনালোকে আহৰণ কৰা জ্ঞানৰ জৰিয়তে বহুতেই ভাল ফল লাভ কৰিব পাৰিব ধৰ্মীয় কৰ্মী ক্ষেত্ৰত বিশেষভাৱে ভাল পিতা বা গুৰুজনৰ ফালৰ পৰা ছাপৰ্ট লাভ কৰিব পাৰিব এতিয়া জানো হওক আপোনালোকৰ প্ৰেম বা বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানত বহুত গ্ৰহটোৰ স্থিতি আছে বিবাহৰ স্থানৰ অধিপতি বিবাহৰ স্থানত এখন গ্ৰহটোৰ স্থিতি আছে প্ৰেমৰ স্থানৰ অধিপতি বৃহস্পতি গ্ৰহটোৰ প্ৰেমৰ স্থানতো দৃষ্টি দি আছে চ' আপোনালোকৰ বৰ্তমান সময়ছোৱা প্ৰেম বা আপোনালোকৰ বিবাহৰ ক্ষেত্ৰতো যথেষ্টখিনি ভাল বিবাহৰ ক্ষেত্ৰত অলপ বিলম্ব হ'ব পাৰে আপোনালোকৰ বিবাহৰ সময়ছোৱা আপোনালোকে মনত ৰাখিব যে বিবাহৰ সময়ছোৱাত সময়ত অলপ আগতে আপোনালোকে এডভান্স কামবিলাক আগুৱাই নিব লাগিব তেতিয়াহে যে সময়ত কামবিলাক হ'ব নহ'লে আপোনালোকৰ লাষ্ট ডেটৰ দুটা যেনেকুৱা কামৰ ভিৰ লাগি যায় তেনেকুৱা ধৰণৰ প্ৰব্লেমৰ ফেচ কৰিবলগীয়া পৰিব পাৰে বৰ্তমান সময়ছোৱাত বিবাহৰ ক্ষেত্ৰত প্ৰব্লেমে নাই প্ৰেমৰ স্থানৰো বিশেষভাৱে বেয়া নহয় কিন্তু ৰবি যুঁজ যেতিয়া ষোল্ল তাৰিখে ইয়াতে আহিব তেতিয়া আপোনালোকৰ ইগ' ক্লাছ কৰাব পাৰে প্ৰেমৰ স্থানত আপোনালোকৰ হাজবেণ্ড বা ৱাইফৰ সৈতেও এইখিনি সময়ছোৱাত মানে প্ৰেমৰ ক্ষেত্ৰত বা আপোনালোকৰ প্ৰেমসমূহ লাভ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰতো ইগ' ক্লাছ কৰিব পৰা অলপ সাৱধান হ'ব তাৰপিছত এতিয়া জানোৱা হওক সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধন শিক্ষাৰ স্থানৰ অধিপতি মংগল গ্ৰহটো ইয়াতে মংগল গ্ৰহটো উচ্চ কপঞ্চ মহ বনাই আছে আৰু ইয়াতে লগ্ন অধিপতি বা ৰাশিৰ অধিপতি আহিও ইয়াতে স্থিতি আছে ষোল্ল তাৰিখলৈকে আঠাইছ তাৰিখলৈকে মংগল গ্ৰহটো ইয়াতে স্থিতি থকাৰ কাৰণে আপোনালোকে অলপ অধৰ্যটো ত্যাগ কৰিব লাগিব অধৈৰ্য হ'ব নালাগিব ধৈৰ্য্য ধৰি পঢ়ক বহুতেই ভাল ৰিজাল্ট কৰিব পাৰিব ইয়াতে আপোনালোকৰ ভালে দেখা গৈছে ৰবি আৰু মংগলৰ স্থিতি চতুৰ্থ ঘৰত আপোনালোকৰ নিশ্চয় আপোনালোকে এইখিনি সময়ছোৱাত যদি মেকানিকেল ইঞ্জিনিয়াৰিং বা ইঞ্জিনিয়াৰিঙত নাম লগাব বিচাৰি আছে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে আপোনালোকে এণ্ট্ৰেন্স এক্সাম দিব বিচাৰি আছে বহুত ভাল উচ্চ শিক্ষাৰ ক্ষেত্ৰত অধিপতি বৃহস্পতি গ্ৰহটো যিহেতু উচ্চ শিক্ষাৰ স্থানতো দৃষ্টি দি আছে বহুতেই ভাল শনি গ্ৰহটোৰ দৃষ্টি সাধাৰণ শিক্ষাৰ ঘৰত আছে চ' তাৰে ক্ষেত্ৰতো আপোনালোকৰ ভাল ৰাহুৰো দৃষ্টি আছে আপোনালোকে মেডিকেল লাইনত যদি যাব বিচাৰি আছে আপোনালোকে এডমিশ্যন ল'বৰ কাৰণে তাৰমানে এণ্ট্ৰেন্স এক্সাম দিব বিচাৰি আছে বা দি আছে তেতিয়াহ'লে আপোনালোকে বহুত ভাল ৰিজাল্টে কৰিব পাৰিব উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ অধৈৰ্য নহ'ব উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপোনালোকে অলপ ধৈৰ্য ধৰি নিজৰ জ্ঞান বা বুদ্ধিৰ ব্যৱহাৰ কৰক বহুত ভাল ৰিজাল্টে কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোত আমি সিংহ ৰাখিৰ ব্যক্তিসকলৰ বাবে ডিচেম্বৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ